দেখিলেই মন ভাল লাগি যোৱা এটা দৃশ্য। যিপিনে চাই সেইপিনেই দেখিব কেৱল খেতি। যি সময়ত ৰাজ্যৰ হেজাৰ হেজাৰ যুৱকে কৰ্মসংস্থাপনৰ পথ বিচাৰি বহিৰাজ্যলৈ ঢপলিয়াইছে, তেনে সময়তে নলবাৰীৰ এটা নৈপৰীয়া অঞ্চলৰ কেইজনমান যুৱকে কৃষি কৰ্মৰে নিজকে আৰ্থিকভাৱে টনকিয়াল কৰাৰ লগতে পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে। নলবাৰীৰ খুৰাদীৰ জাকিৰ আজিদ হতে নৈৰ পাৰতে গঢ়ি তুলিছে কৃষি বিপ্লৱ। মৰা পাগলাদিয়াৰ পলসুৱা মাটিত খুৰাদীৰ কেইজনমান উচ্চ শিক্ষিত যুৱকে গঢ়ি তুলিছে এই কৃষি পাম। বিভিন্ন ধৰণৰ শাক পাচলিৰ খেতি কৰিছে যুৱকসকলে। বেঙেনা, ফুলকবি, বন্ধাকবি, ওলকবি, জলকীয়া, অমিতা, বিলাহী, কি নাই এই কৃষিত। মৰা পাগলাদিয়াৰ বানে প্ৰতি বছৰে ক্ষতিগ্ৰস্ত কৰা এই অঞ্চলটোৰ ৰাইজে ধান খেতিৰ পৰিৱৰ্তে খৰালি কালত এনেসমূহ শাক পাচলিৰ খেতিত মনোনিৱেশ কৰে। খুৰাদীত প্ৰায় 200 বিঘা মাটিত উৎপাদিত শাক পাচলিয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। খুৰাদী নদীবাৰ চুবা বুলি কয় জিলা নলবাৰী। কেতিয়াৰ পৰা এইটো? প্ৰায় 15-16 বছৰ হ'ল আজি এনেকৈ খেতি কৰি আছো। ইয়াত মোটামুটি ওলকবি, বেঙেনা, বিলাহী, ফুলকবি, বন্ধাকবি এনেকুৱা বিভিন্ন ধৰণৰ খেতি কৰা হয়। আৰু 12টা মাহে খেতি কৰা হয়। এতিয়া এই ফুলকবি, বেঙেনা এইবিলাক যেতিয়া এই শেষ হোৱাৰ পিছত ইয়াত আৰু জিকা, ভোল, ভেন্দি, নেচেৰা এনেকুৱা ধৰণৰ খেতি কৰা হ'ব। ইয়াত প্ৰায় আছে 30-40 মান আছে। কিমান মাটি হ'ব? মাটি প্ৰায় 200 বিঘামান হ'ব মাটি। কিমানজন কৃষক আছে? 40 জন। 40-50 খেতিয়ক আছে। 40-50 জন খেতিয়ক আছে এই বৃত্তিতে জড়িত। এই বৃত্তিতে প্ৰত্যেক 12 মাহতে খেতিতে জড়িত। তাৰপৰা বৰমা বজাৰ যায় কৈঠালকুচি, নজলা, তাৰপৰা এই নলবাৰী, গুৱাহাটী এনেকুৱা বিভিন্ন ধৰণৰ বজাৰত যায়। কি ক'বা, চৰকাৰক কি আহ্বান জনাবা? আমি শিক্ষিত মানুহ হিচাপে এতিয়া আমি চাকৰি পাছত এনেকে চাকৰিতকৈ পাছতো ঘূৰা নাই, গতিকে আমি এনেকে খেতিতে জড়িত। গতিকে চৰকাৰে যাতে আমাক কিবা অলপ চাই চালে ভাল হয় আৰু।